যোৱা 29 নৱেম্বৰ তাৰিখে ৰঙিয়া তিনিআলিৰ কবিতা বৈশ্য নামৰ এগৰাকী যুৱতীয়ে আত্মহত্যা কৰিছিল। পৰিয়াল তথা বজৰং দলৰ সদস্যসকলে দাবী কৰে যে লাভ জেহাদৰ বলি হৈ কবিতাই আত্মহত্যা কৰিছিল। পৰিয়ালৰ লোকৰ দাবী মতে ৰঙিয়া মৰাণজানৰ ৰুহুল আমিন নামৰ যুৱকজনে ভুৱা পৰিচয় দি কবিতাক প্ৰেমৰ জালত পেলাইছিল। পিছত কবিতাই সেই কথা গম পাই ৰুহুলৰ পৰা আঁতৰি আহিব বিচৰাত ৰুহুলে নানা ধৰণে কবিতাক মানসিকভাৱে ব্লেকমেইলিং কৰিছিল। আত্মহত্যা কৰাৰ আজি ইমান দিন উকলি যোৱাৰ পিছতো মূল অভিযুক্ত ৰুহুল আমিনক গ্ৰেপ্তাৰ কৰিব নোৱাৰাত আজি তীব্ৰ প্ৰতিবাদ গঢ়ি তোলে ৰঙিয়া চহৰত। লাভ জেহাদি হুঁচিয়াৰ ৰুহুল আমিনক গ্ৰেপ্তাৰ কৰক, ৰঙিয়া পুলিচ হাই হাই আদি বিভিন্ন শ্লোগান দি প্ৰতিবাদস্থলী কঁপাই তোলে। যোৱা ইংৰাজী 29/11/2021 তাৰিখে ৰঙিয়া চহৰৰ মাজমজিয়াৰ 5 নং ৱাৰ্ডৰ নিবাসী শ্ৰীযুত বীৰেণ বৈশ্যৰ ছোৱালী ৰঙিয়া স্নাতক মহলৰ ছাত্ৰী শ্ৰী কবিতা বৈশ্যই লাভ জেহাদিৰ ষড়যন্ত্ৰৰ বলি হৈ মৃত্যুক আঁকোৱালি ল'ব বাধ্য হয়। ঘটনাৰ 8 দিন উকলি যোৱাৰ পিছতো ৰঙিয়া প্ৰশাসনে অপৰাধীক গ্ৰেপ্তাৰ কৰিব নোৱাৰাক কাৰ্যক আমি ৰাষ্ট্ৰীয় আন্তঃৰাষ্ট্ৰীয় হিন্দু পৰিষদ ৰাষ্ট্ৰীয় বজৰং দলে তীব্ৰ গৰিহণা দিছোঁ। পৰিয়ালৰ অভিযোগ অনুসৰি কবিতাই ৰঙিয়াৰ মৰণজনাৰ ৰুহুল আলি নামৰ যুৱক এজনে ভুৱা পৰিচয়ৰে শংকৰ শৰ্মা নামেৰে পৰিচয় দিছিল। ভুৱা পৰিচয়ৰে চিনাকি দি অপৰাধী ৰুহুলে কবিতাক প্ৰেমৰ জালত পেলাই লৈছিল। লাহে লাহে কবিতাই ৰুহুলৰ আচল পৰিচয় উলিয়াই লয় আৰু মুছলিম যুৱক বুলি জানি তেওঁক ৰুহুলক এৰি চলিব বিচাৰে। কিন্তু ৰুহুলে ষড়যন্ত্ৰ কৰি কবিতাক মানসিক অশান্তি দিবলৈ আৰম্ভ কৰে, যাৰ কাৰণে কবিতাই আত্মহত্যাৰ পথ বাছি ল'বলগীয়া হয়। আন্তঃৰাষ্ট্ৰীয় হিন্দু পৰিষদ ৰাষ্ট্ৰীয় বজৰং দল ৰঙিয়া জিলা সমিতিৰ উদ্যোগত কবিতাৰ ন্যায়ৰ লগতে অপৰাধী ৰুহুল আমিনক গ্ৰেপ্তাৰৰ দাবীত আজি এই হৰদত্ত বীৰদত্ত ভৱনৰ সন্মুখত আমি অৱস্থান ধৰ্মঘাট কাৰ্যসূচী পালন কৰোঁ। আমি মহকুমা প্ৰশাসনক আগন্তুক 24 ঘণ্টাৰ ভিতৰত অপৰাধীক কৰায়ত্ত কৰাৰ দাবী জনাইছোঁ। যদিহে আগন্তুক 24 ঘণ্টাৰ ভিতৰত অপৰাধীক কৰায়ত্ত নহয় তেন্তে আন্তঃৰাষ্ট্ৰীয় হিন্দু পৰিষদ ৰাষ্ট্ৰীয় বজৰং দল ৰঙিয়া জিলা সমিতিৰ দ্বাৰা অহা 8 ডিচেম্বৰ তাৰিখে 12 ঘণ্টীয়া ৰঙিয়া বন্ধৰ আহ্বান জনোৱা হ'ব। মোৰ ভণ্টি কবিতা বৈশ্য যোৱা 29 তাৰিখ সোমবাৰে আত্মহত্যাৰ পথ বাছি ল'ব লগা হ'ল, যাৰ কাৰণটো হ'ল ৰুহুল আমিন নামৰ ল'ৰা এজন। তেওঁ ল'ৰাজনে ভুল পৰিচয় দি পেলাই শংকৰ শৰ্মা নামেৰে প্ৰেমৰ জালত পেলায়। যেতিয়া ভনীজনী গম পায় যে তেখেতৰ কাজটো বেলেগ, তাৰপিছত তেওঁ আঁতৰি আহিব খোজাত বিভিন্ন ধৰণৰ মানসিক অশান্তি কৰি পেলায় অশান্তি কৰি আছিল কিছুদিন ধৰি, তাৰ ফলত মৃত্যুৰ পথ বাছি ল'বলগীয়া হ'ল আত্মহত্যাৰ পথ। আমিতো কিছুদিন আগতে গম পাইছোঁ আমি মৃত্যু হোৱা ছুইচাইড নোট বৰ্তমান আমি পোৱা নাই। ৰুহুল আমিন শংকৰ শৰ্মা তেওঁৰ ফ্ৰেণ্ডবিলাকৰ পৰা আমি গম পোৱা গৈছে, অলপ আমিও মানে সোধা পোছা কৰি পেলাই সেইখিনি অৱগত হৈছে। আমি দুইজন একেলগে পঢ়া নহয়, আগতে তেওঁ ছিনিয়ৰ আছিল চাগে, ৰঙিয়া কলেজত পঢ়িছিল চাগে ল'ৰাজনে, আগতে ভণ্টিও ৰঙিয়া কলেজতে পঢ়িছিল, আগতে গম পোৱা নাছিল।